ভগৱানে কিছু কথা পাতিবলৈ ইমান ধুনীয়াকৈ আমাক ৰেছপন্স দিলে, তাৰ বাবে আমি সঁচাকৈ নিজে আমি পৰিয়ালৰ যথেষ্ট গৌৰৱান্বিত হৈছোঁ। বা ছাত্ৰাৰ চুবেদাৰ চিং ডাঙৰীয়া আমাৰ মাজত দাদাজনে যোৱাকালি সকলোৱে কালি বিচাৰিছোঁ। ভাল কাম কৰিলে আমি পকৰিব নোৱাৰোঁ, যি কি নহওক সাত তালি যোৱা আমি সকলো মই আজি তাৰিখৰ পৰা 17 বছৰ আগতেই মই জইন কৰিছিলোঁ ইণ্ডিয়ান আৰ্মিত। তো 17 বছৰ মই কত সংগ্ৰাম কৰিলোঁ দেশৰ কাৰণে, সংগ্ৰাম বুলি কৈছোঁ আৰু দেশ ৰক্ষাৰ কাৰণে, কত কেতিয়াবা বৰফত, কেতিয়াবা পাহাৰত, কেতিয়াবা জংঘলত, কেতিয়াবা পানীৰ লগত বহুত ষ্ট্ৰাগল কৰিবলগীয়া হয় জীৱনটোক। তো এই গোটেইখিনিৰ মাজতে কেতিয়াবা সুখ কেতিয়াবা দুখ, ডিউটিৰ মাজে মাজে এইবিলাক হয়, কেতিয়াবা ঘৰলৈ মনত পৰে আৰু কেতিয়াবা হাঁহি আনন্দ লাগে লগৰবোৰৰ লগত, খুবেই ভাল লাগে। তাৰপিছত আজি 17 বছৰ অন্তত মোৰ ভগৱানৰ আৰু মা দেউতাৰ সবৰে পৰিবাৰৰ সবৰে আশীৰ্বাদত ঘৰ পালোহি। ঘৰ পাই মই হঠাতে মই ছাৰপ্ৰাইজ হৈ গৈছোঁ যে মোৰ কাৰণে কি এৰেঞ্জমেণ্ট কৰিছে। এৰেঞ্জমেণ্ট কৰিছোঁ মইতো ভবাই নাছিলোঁ যে মোৰ কাৰণে মোক এনেকুৱাটো মোক আদৰিছে। চ' আদৰাৰ ক্ষেত্ৰতো মই বহুতেই মানে হেপ্পী হৈ গৈছোঁ, বহুত আনন্দ পালোঁ, বহুত ইম'চনেলো হৈ গৈছোঁ। আৰু আচলতে মোৰ আশীৰ্বাদৰ কাৰণে মই দ্বিতীয়বাৰ মানে মাতৃভূমিলৈ, ঘৰ জন্মস্থানলৈ মই ঘূৰি আহিছোঁ। সেনা জোৱান হিচাপে আপুনি দেশবাসীলৈ আৰু সেনা বাহিনীৰ জোৱানসকলে কি কি জনাব আজি নতুন বছৰ এটা দিনত? নতুন বছৰ মই সকলোকে মোৰ সকলোকে শুভেচ্ছা দিছোঁ, লগতে মোৰ লগৰ আৰু যিবিলাক মানে লগৰ হিচাপে আছে সেনাত অধিষ্ঠ হৈ আছে তেওঁলোকক মই কওঁ যে তেওঁলোকৰ লৈ মই এটাই মোৰ বাৰ্তা, তেওঁলোকে কামত নিয়োগ থাকক, সুস্থ থাকক আৰু খোজ থাকক তেওঁলোকৰ পৰিয়ালৰ সকলোৱে। ইমানবোৰ কষ্টৰ মাজতো তেওঁলোকে ঘৰলৈ যাতে অধিক টেনশ্যন লৈ নাথাকে, এদিন তেওঁলোকো ঘূৰি আহিব, তাৰ কাৰণে মই শুভেচ্ছা থাকিল, তেওঁলোকলৈ শুভকামনা থাকিল। থেংক ইউ। ইটছ গেটিং এ প্ৰজেক্ট আফটাৰ 17 ইয়েৰ্ছ অফ ডুইং দ্য ৱৰ্ক অফ কাণ্ট্ৰি। হি ইজ বেক হোম ইণ্ডিয়ান আৰ্মি এয়াৰ ডিফেন্স মিষ্টাৰ সঞ্জীৱ হাজৰিকা। সকলোকে আমি নমস্কাৰ জনাইছোঁ। আমাৰ কাকোপথাৰ অঞ্চলৰ 2 নং তেজী গাঁৱৰ শ্ৰদ্ধাৰ বিনোদ হাজৰিকাৰ কনিষ্ঠ পুত্ৰ সঞ্জীৱ হাজৰিকা 17 বছৰে ধৰি ভাৰতীয় সেনা বাহিনীত যোগদান হৈ আছিল। তেখেত যোৱা 1 জানুৱাৰী তাৰিখে অৱসৰ গ্ৰহণ কৰি আজি 3 জানুৱাৰী তাৰিখে নিজৰ স্বগৃহত উপস্থিত হয়। আজি স্বগৃহত তেখেতক
विदाय सम्बर्धना अनुषान आयोजन करपस्थित आकपथार आर्मी केम्पर ब्रिगेडियर लगते काकपथार आर्मी केम्पर जथेष्टक जवान उपस्थित आदमान कला संस्कृति विकास केन्द्र केन्द्रीय समितर साधारण सम्पादक मंत्री चेतिया डांगरिया स्थानीय काकपथारबी राइज गाँवबी राइज सांबा बंधुस जथेष व्यक्ति आम उपस्थित आसलते यह अनुषान आयोजन कर मेन उद्देश्य आमार छात्र छात्री नवप्रजन्म सकते भविष्य भारतीय सेना बाहिनी जोगदान कर निजर देशर हक जी कार्य सम्पादन पारि तार क्षेत्र चमुक आभास हिसाब से उत्साह अनुषान आयोजन कर अनुषान ओतप्रोतभवे जड़ित सहयोगित आगवा संजीव हजरीकार हेपी रिटायरमेंट उपस्थित थका आम प्रत्येक विषय आम परवर्ग आंतरिक धन्यवाद ज्ञापन करते आम मजदूर इमान कण समय दियारे श्रद्धार सांबा बंधको आम फल आंतरिक धन्यवाद ज्ञापन कर মাইনুজনীৰ বিশেষ অনুষ্ঠান আপোনাৰ সমষ্টি আপোনাৰ বিধায়ক আমি যাম প্ৰতিটো সমষ্টিলৈ কি কয় মন্ত্রী বিধায়কে কি কয় সাধাৰণ ৰাইজে প্ৰতিটো সমষ্টিৰ উন্নয়নৰ গ্ৰাউণ্ড জিৰো ৰিপৰ্ট অখিম কুমাৰ ডেকাৰ হৈতে বিশেষ অনুষ্ঠান আপোনাৰ সমষ্টি আপোনাৰ বিধায়ক।